Hello everyone, I hope you all are doing great. And as you can see, the lesson we are going to do today is Father to Son by Elizabeth Jennings. So let's start with the poet. Elizabeth Jennings এজন English poet আছিল. Her life spans from 1926 to 2001. তেওঁ মোষ্টলি পাৰ্চনেল মেটাৰৰ ওপৰত পয়েমছবিলাক লিখিছিলে এণ্ড হাৰ লেংগুৱেজ ৱাজ প্লেইন এণ্ড চিম্পল বহুত চিম্পল ভাষাত তেওঁ কবিতাবিলাক লিখিছিলে হোৱাট ইজ দিছ পয়েম এবাউট পয়েমটো কিহৰ বিষয় এই পয়েমটো এটা ফাদাৰ আৰু ছানৰ ৰিলেশ্যনৰ বিষয়ে কোৱা হৈছে তেওঁলোকৰ ৰিলেশ্যনত থকা প্ৰব্লেমছবিলাকৰ কথা কোৱা হৈছে দ্য পয়েম ইজ এবাউট দ্য ট্ৰাবলড ৰিলেশ্যনশ্বিপ বিটুইন এ ফাদাৰ এণ্ড হিজ ছান It brings out the agony of a father who is unable to understand his son. দেউতাই ইয়াত নিজৰ ল'ৰাজনক নিজৰ সন্তানক বুজি পোৱা নাই এণ্ড ইয়াৰ কাৰণে তেওঁৰ যিটো দুখ হৈছে সেইটোৰ কথা কবিতাটোত কোৱা হৈছে চ' কবিতাটোত স্পীকাৰজন হ'ল ফাদাৰ মানে কবিতাটোত কথাবোৰ ফাদাৰে আমাক কৈছে এণ্ড ইয়াত যি প্ৰব্লেমবিলাক কৈছে এই প্ৰব্লেমবিলাকৰ কাৰণটো হ'ল জেনেৰেশ্যন গেপ লেক অফ আণ্ডাৰষ্টেণ্ডিং এণ্ড লেক অফ কমিউনিকেশ্যন লেক মানে অভাৱ মানে ল'ৰা আৰু দেউতাৰ মাজত ইয়াত এটা আণ্ডাৰষ্টেণ্ডিঙৰ অভাৱ আছে যাৰ কাৰণে দেউতাই ল'ৰাক বুজি নাপায় এণ্ড ছানে দেউতাক বুজি নাপায় Thus, the theme of the poem is generation gap, and there is a lack of communication and understanding between the father and the son. Although the poem starts on a personal level, as the poem progresses, it moves to a fairly universal level. Now, personal level mane ejon manuhor kotha, ejon particular manuhor life-or কথা কোৱা এণ্ড ইউনিভাৰ্চেল লেভেল মানে ছামথিং দ্যাট ইজ ট্ৰু ফৰ এভৰি ওৱান তাৰমানে এটা এনেকুৱা কিবা কোৱা যিটো চবৰে ক্ষেত্ৰত খাটে চবৰে কাৰণে সঁচা চ' আমাৰ পয়েমটো যেতিয়া ষ্টাৰ্ট হয় তেতিয়া এজন ফাদাৰৰ কথা কৈ ষ্টাৰ্ট হয় বাট পয়েমটোৰ শেষৰ ফালে এইটো অকল এজন ফাদাৰ আৰু ছানৰ এজন পাৰ্টিকুলাৰ ফাদাৰ আৰু ছানৰ ৰিলেশ্যন নহয় সকলো ফাদাৰ এণ্ড ছানৰ ৰিলেশ্যনৰ কথা কোৱাৰ দৰে হয় দ্যাটছ ৱাই দ্য পয়েম moves from a personal level to a universal level. So, তোমালোকে এতিয়াও confused নে? Okay, take an example. তোমালোকে নিজৰ কথা ভাবা যেতিয়া সৰু আছিলা তেতিয়া দেউতাৰ লগত যেনেকুৱা ৰিলেশ্যন আছিল এতিয়াও তেনেকুৱা ৰিলেশ্যন আছেনে নাই ৰাইট এতিয়া তোমালোকে ডাঙৰ হৈছা নিজৰ ডিচিশ্যন নিজে লোৱা এণ্ড এতিয়াও আগৰ দৰে দেউতাৰ লগত ক্ল'জ নে তোমালোকে কুৱেশ্যনটো তোমালোকে নিজকে সোধা এণ্ড এনচাৰটো মোক কমেণ্ট কৰি জনাব নাপাহৰিবা অ'কে চ' লেটছ গেট ষ্ট্ৰেইট টু দ্য পয়েম I do not understand this child, though we have lived together now in the same house for years. I know nothing of him, so try to build up a relationship from how he was when small. ইয়াত আইটো ফাদাৰক ইণ্ডিকেট কৰিছে চ' দ্য ফাদাৰ চেজ আই ডু নট আণ্ডাৰষ্টেণ্ড দিছ চাইল্ড তেওঁ নিজৰ ল'ৰাক এতিয়া বুজি নাপায় though they have lived together now under the same roof and in the same house for years মানে যদিও তেওঁ ল'ৰাজনৰ লগত একেটা ঘৰতে থাকে আৰু কিবা বছৰৰ পৰা থাকে কিন্তু তথাপি তেওঁলোকৰ মাজত কোনো আণ্ডাৰষ্টেণ্ডিং নাই আই ন' নাথিং অফ হিম দেউতাই কৈছে মই তেওঁৰ বিষয়ে একো নাজানো মানে ছানজনে কি ভাল পায় কি বেয়া পায় হিজ ড্ৰিম হিজ এছপিৰেশ্যনছ হিজ পেশ্যনছ সেইবোৰ একো নাজানে বাট ইন চাইল্ডহুড দে হেড আ ৰিয়েলি গুড ৰিলেশ্যনশ্বিপ মানে ল'ৰাজন যেতিয়া সৰু আছিল তেওঁলোকৰ মাজত তেতিয়া লাভ আছিল আণ্ডাৰষ্টেণ্ডিং আছিল আৰু তেওঁলোকৰ মাজৰ ৰিলেশ্যনটো বৰ ভাল আছিল তেওঁলোকৰ মাজত এটা ভাল কানেকশ্যন আছিল বাট নাও দ্য চাইল্ড হেজ গ্ৰ'ন আপ ল'ৰাজন এতিয়া ডাঙৰ হৈছে আৰু ফাদাৰে এতিয়া ছানজনক বুজি নাপায় তেওঁৰ বিষয়ে একো নাজানে
এতিয়া তেওঁলোকৰ মাজত এটা গ্যাপ আহিছে, এটা ডিষ্টেন্স আহিছে, দূৰত্ব আহিছে, আৰু এই গ্যাপটো হ'ল জেনেৰেশ্যন গ্যাপ। চ' when a child grows up আৰু তেওঁৰ নিজৰ চিন্তা কৰাৰ ক্ষমতা আহে, নিজৰ ডিচিশ্যন লোৱাৰ কেপাচিটি ডেভেলপ হয়, এণ্ড তেওঁলোকৰ থিংকিং আৰু পেৰেণ্টছৰ থিংকিঙৰ মাজত এটা ডিফাৰেঞ্চ আহে, তেতিয়া এই জেনেৰেশ্যন গ্যাপটোৰ সৃষ্টি হয়। এণ্ড লাহে লাহে যেতিয়া গ্যাপটো বাঢ়ি গৈ থাকে, মা দেউতা আৰু ল'ৰা ছোৱালীৰ মাজত ডিষ্টেঞ্চটো বাঢ়ি গৈ থাকে। এই পোয়েমটোত আমি সেম সিচুৱেশ্যন এটা দেখিব পাৰিছোঁ। So next the father says, so try to build up a relationship from how he was when small. ইয়াত ফাদাৰে কৈছে যে তেওঁৰ এই ৰিলেশ্যনটো আকৌ ষ্টাৰ্ট কৰিব বিচাৰে। হি ৱান্টছ টু ৰিবিল্ড দ্য ৰিলেশ্যন ৱান্স এগেইন। তেওঁ বিচাৰে তেওঁলোকৰ ৰিলেশ্যনটো আকৌ আগৰ দৰে হৈ যাওক যেতিয়া ল'ৰাজন সৰু আছিল। এণ্ড হি ৱান্টছ টু মেক আ নিউ বিগিনিং। দ্য ছেকেণ্ড stanza is, yet have I killed the seed I spent or sown it where the land is his and none of mine? We speak like strangers, there's no sign of understanding in the air. This child is built to my design, yet what he loves I cannot share. In these lines, father jone buji poa nai je why there is this gap. But teo koise, yet have I killed? ইয়াত এনেকুৱা লাগিছে যেন তেওঁ স্বীকাৰ কৰিছে যে ইয়াত তেওঁৰো দোষ আছে। দেয়াৰ ইজ আ লেক অফ আণ্ডাৰষ্টেণ্ডিং ফ্ৰম হিজ পাৰ্ট এজ ৱেল। তেওঁৰ ফালৰ পৰাও তেওঁ ল'ৰাজনক বুজাৰ চেষ্টা কৰা নাই। ইন দ্য নেক্সট লাইনছ, দ্য seed I spent or sown it where the land is his and none of mine. ইয়াত এটা এগ্ৰেৰিয়ান ইমেজাৰী ইউজ কৰা হৈছে। এগ্ৰেৰিয়ান মানে ৰিলেটেড টু এগ্ৰিকালচাৰ। So here the father is like the farmer and the child's mind is like the land. য'ত দেউতাই নিজৰ থটছ এণ্ড আইডিয়াছবিলাকৰ চিড বা বীজ ৰোপণ কৰিছে। চ' ছাপ'জ তুমি যদি বীজ ৰোপণ কৰিছা এটা, কিন্তু বেলেগৰ জমিত বীজ ৰোপণ কৰিলা, এণ্ড তাৰপিছত তাত যিমানে পানী দিয়া, যিমানে সাৰ দিয়া, যিমানে যত্ন লোৱা, ইয়াৰ ফলটো তুমি ভোগ কৰিব পাৰিবা নেকি? নোৱাৰা, ৰাইট? তেনেকৈ ইয়াত দেউতাকে কৈছে যে তেওঁ ল'ৰাজনক যি শিক্ষা দিছে বা শিকাইছে আৰু এইবিলাক কৰোঁতে তেওঁ যি এনাৰ্জি স্পেণ্ড কৰিছে, যিটো কষ্ট দিছে, সেয়া ৱেষ্ট হৈ গৈছে আৰু এইটো বেলেগ এজনৰ জমিত বীজ ৰোপণ কৰাৰ নিচিনা হৈছে। চ' এজন ফাৰ্মাৰে যেনেকৈ নিজৰ শস্যবিলাকৰ যত্ন লয়, ঠিক তেনেদৰে ফাদাৰে ছানটোৰ যত্ন লৈছে, লাভ দিছে, কেয়াৰ দিছে, টকা দিছে, এনাৰ্জি দিছে, কিন্তু তেওঁ এই কষ্টৰ ফলটো যেনেকৈ আশা কৰিছিল তেনেকুৱা ফল পোৱা নাই। ইন দ্য নেক্সট লাইনছ, the father says, we speak like strangers, there's no sign of understanding in the air. তেওঁলোকে যদিও এটা ঘৰতে থাকে, দে স্পিক লাইক ষ্ট্ৰেঞ্জাৰ্ছ। ষ্ট্ৰেঞ্জাৰ্ছ মানে ষ্ট্ৰেঞ্জাৰ মানে যাক চিনি নোপোৱা, অচিনা ব্যক্তি। চ' দেৰ ইজ ন' চাইন অফ আণ্ডাৰষ্টেণ্ডিং ইন দ্য এয়াৰ। ইন দ্য এয়াৰ মানে ইন দ্য এনভাইৰনমেণ্ট, ছাৰাউণ্ডিং। মানে তেওঁলোক একেলগে থাকে যদিও তেওঁলোকৰ ৰিলেশ্যনটো ষ্ট্ৰেঞ্জাৰৰ নিচিনা, য'ত কোনো আণ্ডাৰষ্টেণ্ডিং নাই। The next lines are, this child is built to my design, yet what he loves I cannot share. So the father says, this child is built to my design. ল'ৰাজনক তেওঁ নিজৰ দৰে ডাঙৰ দীঘল কৰিছে, বাট ষ্টিল তেওঁৰ ভাল লগা আৰু ছানৰ ভাল লগা বেয়া লগা বস্তুবোৰ ছেম নহয়। হি কেনট শ্বেয়াৰ হোৱাট ইজ ছান লাভছ। তেওঁ ল'ৰাজনৰ ভাল লগাবোৰ বুজি নাপায়। নাও থিংক এবাউট ইয়ৰ অ'ন ৰিলেশ্যন উইথ ইয়ৰ ফাদাৰ। তোমালোকৰ দেউতাই ডাঙৰ দীঘল কৰিছে তোমালোকক, বাট তোমালোকৰ ভাল লগা কথা বা বস্তুবোৰ আৰু দেউতাৰ ভাল লগা কথা বা বস্তুবোৰ ছেম নে? আস্ক yourselves and let me know in the comment. In the third stanza, the father says, silence surrounds us. I would have him prodigal, returning to his father's house, the home he knew. Rather than see him make and move his world, I would forgive him too, shaping from sorrow a new love. So he says, silence surrounds us. Why silence?
because there is no communication between them. তেওঁলোকৰ মাজত কোনো communication নাই. So before going to these lines, let me tell you a story, a biblical story. Biblical মানে বাইবেলৰ story. গল্পটোৰ মতে এজন মানুহৰ দুটা পুত্ৰ আছিল. তাৰে সৰু পুত্ৰটো গ্ৰিডি মানে বৰ লোভী আছিল. সো সি দেউতাৰ সব সম্পত্তি নিজৰ নামত বিচাৰিছিল এণ্ড দেউতাই ইয়াৰ উইচটো মানি লৈছিল আৰু সব সম্পত্তি দিও দিছিল. আৰু সম্পত্তি পোৱাৰ পিছত ই গোটেই সম্পত্তি এনেই ৱেষ্ট কৰি পেলাইছিল. আৰু তাৰপিছত যেতিয়া ইয়াৰ ওচৰত কোনো টকা নাই, কোনো শেল্টাৰ নাই, ই দেউতাৰ ওচৰত আকৌ উভতি আহিছিল. আৰু ঘৰত অহাৰ পিছত দেউতাই তেওঁক ক্ষমা কৰি দিছিল আৰু আকৌ একচেপ্ট কৰি লৈছিল. So this was the story about the prodigal son. Prodigal মানে wasteful. It is basically a story of forgiveness. So here in the poem, the father has said, I would have him prodigal. মানে গল্পটোত যেনেকৈ দেউতাই নিজৰ ল'ৰা আকৌ একচেপ্ট কৰি লৈছিল, তেনেকৈ আমাৰ কবিতাটোত ফাদাৰেও নিজৰ ল'ৰাক আকৌ একচেপ্ট কৰি ল'ব বাই ফৰগিভিং হিম. কাৰণ তেওঁ আকৌ সিহঁতৰ মাজৰ ৰিলেশ্যনটো আগৰ দৰে কৰিব বিচাৰে যেতিয়া ল'ৰাটো সৰু আছিল. চ' I would have him prodigal returning to his father's house, the home he knew. Look again at the sentence. There is mention of a house and a home. So difference to কি? Home আৰু হাউচৰ পাৰ্থক্যটো কি? হাউচ হ'ল ঘৰৰ ষ্ট্ৰাকচাৰটো, বিল্ডিংটো য'ত মানুহ থাকে. বাট হোমটোৰ লগত এটা ইম'চনেল কানেকশ্যন থাকে. লাভ, হেপিনেছ, আণ্ডাৰষ্টেণ্ডিং, ইউনিটি, টুগেদাৰনেছ এইবোৰ মিলি হাউচটোক হোম বনায়. এতিয়া এইটো অকল এটা হাউচ, সিহঁতে য'ত থাকে এই ঘৰটো অকল এটা হাউচ. বাট আগত এইটো হোম আছিল, যেতিয়া সিহঁতৰ ৰিলেশ্যনটো ভাল আছিল, সিহঁতৰ মাজত লাভ এণ্ড আণ্ডাৰষ্টেণ্ডিং আছিল. চ' দ্য ফাদাৰ ৱান্টছ টু মেক দ্য হাউচ আ হোম ৱান্স এগেইন. আৰু তেওঁলোকৰ আগৰ দৰে কৰিব বিচাৰে, এই হাউচটোক হোম কৰিব বিচাৰে ফাদাৰে. Next the father says, rather than see him make and move his world, এতিয়া যিহেতু ল'ৰাজন ডাঙৰ হৈছে, তেওঁৰ নিজৰ এটা পৃথিৱী আছে যিটো দেউতাৰ পৰা বেলেগ. চ' দেউতাই এইটো বিচৰা নাই. দেউতাই তেওঁলোকৰ আগৰ ৰিলেশ্যনটো ঘূৰি পাব বিচাৰে. আগত যেনেকুৱা ল'ৰাটো সৰু থাকোঁতে আছিল তেনেকুৱা ছেইম বিচাৰে. In the next lines, the father says, I would forgive him too, shaping from sorrow a new love. So দেউতাই কৈছে যেনেকৈ prodigal sonক দেউতাই ক্ষমা কৰি দিছিল বিব্লিকেল ষ্টৰিটোত, তেনেকৈ আমাৰ পোয়েমটোত ফাদাৰেও নিজৰ সনজনক ক্ষমা কৰিব বুলি কৈছে আৰু তেওঁলোকৰ ৰিলেশ্যনটোৰ ফ্ৰেছ ষ্টাৰ্ট এটা কৰিব বিচাৰিছে. শেপিং ফ্ৰম চৰো আ নিউ লাভ. যেতিয়া তেওঁলোকৰ ৰিলেশ্যনটো এতিয়া তেওঁলোকৰ ৰিলেশ্যনটো মানে চৰ'ফুল. চৰ' মানে দুখ, বেদনা. এতিয়া মানে সিহঁতৰ ৰিলেশ্যনটো ভাল নহয়. বাট ফাদাৰে আকৌ নতুনভাৱে ৰিলেশ্যনটো কৰিব বিচাৰিছে, where there will be love, warmth and affection, যেনেকুৱা আগত আছিলে. So let's move to the next stanza. Father and son, we both must live on the same globe and the same land. He speaks. I cannot understand myself why anger grows from grief. We each put out an empty hand, longing for something to forgive. So notice one thing here. The first line of the poem was, I do not understand this child. I wordটো কেতিয়া ইউজ কৰোঁ আমি? যেতিয়া নিজৰ কথা কওঁ, পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ বিষয়ে কওঁ তেতিয়া. But here in this line, poete কৈছে father and son. ইয়াত কোনো নিৰ্দিষ্ট মানুহৰ কথা কোৱা নাই কিন্তু, বাট সকলো ফাদাৰ এণ্ড ছানৰ কথা কৈছে. তাৰ মানে এটা ইউনিভাৰ্চেল এক্সপিৰিয়েঞ্চৰ কথা কৈছে যিটো চব ফাদাৰ এণ্ড ছানৰ ক্ষেত্ৰতে খাটে. So the line says, father and son, we both must live on the same globe and the same land. Both মানে দুজনে একেলগে এটা পৃথিৱীত এটা ঘৰতে থাকিব লাগিব, ফাদাৰ এণ্ড ছানে, on the same globe and the same land. Next lines are, he speaks. ইয়াত হিটোৱে কাক বুজাইছে? ছানটো. He speaks and
I cannot understand myself why anger grows from grief. So the son speaks, but the father cannot understand him. And এই বুজি নোপোৱাৰ বাবে যেটো গ্ৰীফ বা দুখ হয় হেতুৰ কাৰণে anger মানে খঙৰ ৰূপ লয় হেতুৱে সো তোমালোকে নিজৰ ফাদাৰৰ লগত সিচুৱেশনটো কম্পেয়াৰ কৰিবা তোমালোকৰ আৰু দেউতাৰ মাজত কেতিয়াবা যদি মিসআন্ডাৰষ্টেণ্ডিং হয় দেউতাই খং কৰেনে নাই that is anger from grief. Last line দুটাত ফাদাৰে কৈছে যে তেওঁলোকৰ দুজনে দুজনক ফৰগিভ কৰিব বিচাৰে ক্ষমা কৰিব বিচাৰে এণ্ড ৰিলেশ্যনটো আগৰ দৰে কৰিব বিচাৰে বাট কোনোৱে ফাৰ্ষ্ট ষ্টেপটো লোৱা নাই দে আৰ বুথ ট্ৰাইং দুজনে দুজনৰ প্ৰতি হাত বঢ়াইছে বাট দে আৰ দে হেভ ফেইল্ড দে আৰ এমটি হেণ্ডেড মানে খালী হাত কোনো বস্তু এটা তুমি যদি নোপোৱা বা এচিভ কৰিব নোৱাৰা সো খালী হাতত উভতি অহা বুলি কয় ৰাইট তেনেকৈ সো দে হেভ ট্ৰাইড বাট দে হেভ ফেইল্ড টু achieve it. So we are at the end of this video. If you liked it, comment koriba ki bhal lagise and share koriba friends or logot. And if you didn't like it, comment koriba ki bhal loga nai. Also, if you have any doubts, comment koriba and I'll be more than happy to help you. Thanks for watching.